আমরা ভিডিও বানো পাইছে হ্যাঁ হাল বইছা হ্যাঁ নাই এনিয়ে হাল বইছা নাকি কইছা কইছো নাই বউ ওই মই কও কও শুন তুই অ বুঝছো কিয়া মিছা কথা হাল বুয়া নাই নহয় কাপড় হে বুঝছা খালেই দি বুঝছা আজ লেগে না জানা হাল বুয়ে না কাপড় বুয়ে আর এগুলা কি এ এইটা ফুল নাকি কি তুলছা কবা নচুয়া মই দেখাইছো হে ভালকে পাৰা গিলাকে দেখা পালি ইয়ে কাৰ মুৰা কৰছে গ্লাছ দিব আৰু এইডাল কি এইডাল কি বুলি কয় বহুতা বুলি কয় নেকি বহুতা এইডালক কি বুলি কয় চিয়েৰি এইডাল বাঁহৰ চাচি চাচি লগাই তাৰমানে এইবিলাক ফুল এনেকে দাঙি দিলি কিবা এইবিলাক ফুল আৰু নাই এইডাল সূতাৰ পৰা সেইডাল সূতাৰ লৈকে এনেকে ডিভাইড কৰি দে এইটো আহা যাওয়া কৰি থকাটো কি হা মাকু এইটো কি বুলি কয় এইডাল এডাল এডাল মই নাজানো এডাল কি বা মায়ে জানো মায়ে জানো এডালক কি হ্যাঁ নাম না জানা আপোনালোকে যদি জানা তেতিয়াহলে কমেন্ট কৰি জনাব এইটো বস্তু এইটোত একদম পুৰা সূতাগিলাক মেৰ খাই আছে এইকেইটা গাড়ী বুলি কয় গাড়ী গাড়ী আমাৰ চলাৱা গাড়ী নহয় দেই আকৌ কাপোৰ বোৱা গাড়ীহে মই এই শালৰ এইবিলাক বস্তু দেখাবৰ কাৰণে মই শুৱালকুছিত যাম গম পাইছা শুৱালকুছিক কি বুলি কয় কৈছোঁ বাৰু অসমৰ মানচেষ্টাৰ বুলি কয় মানচেষ্টাৰ চিটিৰ নাম শুনিছা শুৱালকুছিক অসমৰ মানচেষ্টাৰ বুলি কয় দে বৌ এয়া এতিয়া কি কাপোৰ হ'ব মেখেলা নে কি হা মেখেলা চাদৰ মোক লাগি এখন হেৰি টঙালি বনাব পাৰিবি নে এনেকুৱা ব্লেং টঙালি বনালে আকৌ হেৰি হ'ব নহয়নে এই ইমান বহলকৈ নহ'ব আকৌ সৰুকৈ হেৰি কৰিব লাগিব বাতি কাঢ়িব লাগিব বাতি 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 কাঢ়িব নবলাই না ঐ হয়নে নহয় হে কিছুমান কাম পাৰা হৈছা গাঁৱত জীয়া সেয়ে ঐ ভাই এইবিলাক কৰিব লাগিব এইবিলাক কৰি কিবা এটা আমেজ লাগে হয়নে নহয় হে হস্ততাঁত বস্ত্ৰশিল্প বুলি কৈছে এইবিলাক কাম যোনে যোনে নৰয়তো তই যে সাহস কৰছা ভাই আৰু গাঁৱত আজিকালি বিলুপ্ত হৈ গৈছে এইবিলাক এই বেপাৰীগিলা আহে এ লাগিব চাদৰ মেখেলা চাদৰ মেখেলা চাদৰ মেখেলা এনেকে কয় নে নকয় কয় নে নকয় আপোনালোকক সঁচাকে কয় ভাই সঁচাই ভাই বেপুৱা উদ্ভাৰতে বেপাৰী মোক আহিব লাগে এ লাগিব চাদৰ মেখেলা এনেকে ওলাব আহিব লাগে ক'ত আৰু আমাৰ মানুহবিলাকে আৰু হাল বহুৱা 50 টকা দিলে এখন মেখেলা পায় তাকো দুদিন পিছত ভেকে ফাটি যায় 50 টকা দিলে এখন মেখেলা পাই তাকো দুদিন পিছত ভেকে ফাটি যায় এই কাহিনী হে এই পিলিন নিচিনাকে আজি তোক ধৰছো আইকা তোক ধৰি থাকিম মই সদায় সদায় কি কৰবি তেতিয়া বিয়াত লাজ এই বিয়াত লাজ এই ডাঙৰ হৈছে পিলিয়েও লাজ কৰা হৈছে আজিকালি বিয়াত লাজ মই এনেও লাজ ভয় একো নকৰোঁ কৈছে এনেকে দিবিছে জয় অসম বুলি অসমৰ পুৰণি নামটো কি কৈছো বাৰু পিছে প্ৰাগজ্যোতি নহয় প্ৰাগজ্যোতিষপুৰ দেখাইছো প্ৰাগজ্যোতিষপুৰ ন কৈছা যি আকৌ তই এই নহয় নহয় কথাগিলাক তাকেতো কথাগিলাক মানুহে জানিব লাগিব বুলিয়ে কথা নাই চব কথা চব মানুহে এনেও নাজানে শিক্ষাটোহে মেইন কথা শিক্ষাৰ আগ্ৰহ থাকিব লাগিব মই আৰু কি ফোবৰা থাকিলে ব্যৱহাৰ নিচিনা হব খিটিক খিটিক কৰি ঐ লাহৰি তাতে নো বৈ আছিলা আমি গৈ ওলালো তাত লাহৰি বহিবলৈ কতে পীৰা পীৰা নাই নেকি পীৰা পাৰি দিছিলা গাতে নাই তৰণী ৰচক পচক ঢোলৰ মাতত কোন থাককে ঘনাই ঘনাই এই সূতাগিলাক চিঙে তাৰমানে ঘনাই ঘনাই সূতা চিঙে আৰু চিঙে নাচনীৰ আৰু চিঙে নাচনীৰ জৰি নাচনীৰ কি জৰি চিঙে এই নহয় এয়াৰে কিবা নাম আছে নাচনী জৰি বুলি এইকেইডালক নে এইকেইডালক কয় নাচনী জৰি অ এই এইটোক নাচনী বুলি কয় কোনটো হয় কিজনী অ মুঠতে নাচনী জৰি কিছুমানে আকৌ ভাবিব একে নাচি থকা নাচনীটোৰ কিবা জৰিয়ে দৌৰা চৰা খুলি পৰিল নেকি লেজেণ্ড
legend tok bisa to asun kon gidalok bole ei ekon hoy to dekhe dija ei sorry moilo etia khosat o sahaya khaisa mukha nena ei ya moy kato hoy ekdal nasoni jori boli koy ne ekdal khonai khonai huta singe aru singe nasoni huta to singe baro nasoni jori ko ta singi jai tator tator patot etke ohomia buari swali gilake jish pitot tok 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 mai bat hore singi jai bapa hore video to kene ko lagil jodi hal lagil like comment share and subscribe koribo apnaloka ajikali mor video bilak share na pore ki hokana na pore beya pai dostu mot beya pai sei karone share na kore kya beya por baba re kinan kokko koribe lagi banao share kore dibi de yaad bhal lagba etai bui ase hal aru etai mas phaji ase he kon eto kot pari thaka to kon ha Bea ghori alaba na pai bole khorot ei bea ghori tu ale phele gitoi disi betari bhai 15 dinu na jae iman mosto ghori tu betari loga 15 din na khorit betari holo din ase ne moi tu pele dibari su eta ale phele gitoi disi eta